আৰু দেউতা মৰিশালী এইটোৱে দেউতা য'তেই আছে তাৰ পৰা আমাক সকলোকে শক্তি দিয়ক আশীৰ্বাদ কৰক যাতে আমি জীৱন যুদ্ধত সদায় আগুৱাই যাব পাৰোঁ কাৰণ মেজিৰ তলত খানা খোৱাসকলে এইবিলাক ৰাতি শোৱাৰ লগে লগে তেওঁলোকে চোৰ কৰিবলৈ আৰম্ভ কৰি দিয়ে মানে কাক কি আমি উৰুকা দিনাখন মানে খোৱা প্ৰায় নহয়েই সদায় সাৰে থাকিব লগা হয় চোৰৰ পৰা ৰক্ষা কৰিবলৈ আলুগুটি নিব নোৱাৰে তেন্তে জেওৰা উঘালি লৈ গুচি যায় কিন্তু চোৰে মানে খান্দিছে ৰাতি চাওক আপোনালোকে এয়া এয়া কেনেকৈ খান্দিছে মাজত ধৰি ধৰি খান্দিছে এইবিলাক হেল্ল' দস্তো আজি হৈছে ভোগালীৰ উৰুকা নিশা আৰু আজি সকলোকে মোৰ ফালৰ পৰা হেঁপাহৰ ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ এই ভোগালী আনন্দৰ মাজতে আমাৰ বাবে অতিকৈ এটা দুখৰ কথা আজিৰ এই উৰুকা নিশা দিনাই আমাৰ দেউতা এই পৃথিৱীৰ পৰা আমাক এৰি থৈ চিৰ বিদায় লৈছিলে আৰু আজিৰ দেউতালৈ বহুত মনত পৰিছে কিয় জানেনে যেতিয়া দেউতাৰ মৃত্যু হৈছিলে সেইদিনা মই আছিলোঁ অসমৰ বাহিৰত অৰ্থাৎ বেংগলোৰত তেতিয়া ডিউটি কৰি আছিলোঁ তেতিয়া খবৰ পালোঁ হঠাৎ দেউতাই এনেকুৱা হ'ল বুলি আৰু মনতে বহুত দুখ লাগিল পাছদিনাখন ঘৰলৈ গুচি আহিলোঁ আহি দেউতাক মানে চাব পাম ভাবিছিলোঁ কিন্তু দেউতাক দেখা নাপালোঁ মনত মানে বহুত দুখ লাগিল ইয়াতে আমাৰ ককা আৰু আইতাকে খৰি দিয়া হৈছিল আজি উৰুকাৰ দিনাখন অকল আমাৰ দেউতাই যে ঢুকাইছে তেনে নহয় আজি উৰুকাৰ দিনাখন আমাৰ দেউতাৰ মাক আৰু দেউতাক ঢুকাইছে সেয়া হৈছে আমাৰ ককা আৰু আইতা আৰু ঠিক সেই একেদিনাই আমাৰ দেউতাও ঢুকাইছিলে মানে মাঘ বিহু অহাৰ লগে লগে আমাৰ আনন্দ নহয় আমাৰ বাবে অতিকৈ দুখৰ বিহু হয় বহুত দুখ লাগে এনেকুৱা কথা যেতিয়া পৰিয়ালটোত ঘটি গ'ল আমাৰ ভবা নাছিলোঁ এনেকুৱা এটা দুখৰ দিন যে আমি উৰুকা দিনাখনে আমি দেখিবলৈ পাম বুলি এতিয়া আহিছোঁ মই আমাৰ দেউতাৰ মৰিশালী দেখুৱাবলৈ আমাৰ দেউতাৰ মৈশালীটো যদি চাবলৈ যাওঁ সেইটো হয় সেইটো হৈছে আমাৰ দেউতাৰ মৰিশালীটো বৰ্তমান গোটেই ঢেকীয়া গছে চানি ধৰিছে মাজতে চাফ চিকুণ কৰিছিলোঁ কিন্তু এতিয়া মই বাহিৰত থকাৰ বাবে কৰা নাছিলোঁ এতিয়া সেইবাবে বহুত হাবি হৈ গ'ল সেইটো মই দেউতাই দেখি নাপালোঁ সেইটো মোৰ মনত বহুত দুখ থাকি গ'ল দেউতা য'তেই আছে তাৰ পৰা আমাক সকলোকে শক্তি দিয়ক আশীৰ্বাদ কৰক যাতে আমি জীৱন যুদ্ধত সদায় আগুৱাই যাব পাৰোঁ কৃষ্ণ দেউতাক সেইজনে আমাৰ পৰম পূজনীয় দেউতাৰ মৈশালি কি ক'ম অতিকৈ দুখৰ কথা আপোনালোকক কৈছোৱেই দেউতাক উৰুকাৰ দিনাখনে আমি হেৰুৱাবলগীয়া হ'ল যিটো অসমৰ বাবে এটা ডাঙৰ উৎসৱ হয় ভোগৰ ভোগালী বিহু কিন্তু আমি সেইদিনাই আমি দেউতাক হেৰুৱাব লগাত পৰিলোঁ আলু গছখিনি যে আজি আপোনালোকে এনেকৈ দেখি পাইছে কিন্তু হয়তো ৰাতিলৈ আপুনি এনেকৈ দেখি নাপাবও পাৰে কাৰণ কাৰণ মেজি তলত খানা খোৱাসকলে এইবিলাক ৰাতি হোৱাৰ লগে লগে তেওঁলোকে চুৰ কৰিবলৈ আৰম্ভ কৰি দিয়ে মানে কাক কিমান ৰখাব যদি আপুনি সেইফালেও চাই সেইফালেও ৰাস্তা আছে নহয় মানুহৰ ঘৰদি আহিব পাৰে নহয় সেইফালেদিও আহিব পাৰে কোনফালেদি আহিব তাৰ ঠিকনা নাই সেইবাবে ৰাতি আমি উৰুকা দিনাখন মানে খোৱা প্ৰায় নহয়েই সদায় সাৰে থাকিব লগা হয় চোৰৰ পৰা ৰক্ষা কৰিবলৈ যদি আলুগুটি নিব নোৱাৰে তেন্তে জেওৰা উঘালি লৈ গুচি যায় জেওৰাবোৰ যে দেখিছে আপোনালোকে আগলৈ সেই জেওৰা মানে এখনো নাথাকে কেতিয়াবা লৈ গুচি যায় আচলতে মাঘৰ বিহু উৰুকা বুলি সেইটো এটা ফূৰ্তি কৰা হয় কিন্তু ফূৰ্তি বদলি মানে কাৰোবাক অনিষ্টও কৰি দিয়ে হয়তো মানে সেইদিনা কাজিয়াও হয় কাৰোবাৰ লগত বাৰু যি কি নহওক সেইটো এটা পূৰ্বৰ পৰা চলি আহিছে কিন্তু এতিয়া বৰ্তমান মানুহৰ যি হাঁহ নচৰা অৱস্থা সেইবাবে তেনেকুৱাখিনি কৰিব নালাগে মোৰ ফালৰ পৰা কৈছোঁ যদিও কিবা চুৰ কৰিব লাগিছে কিবা এটা চুৰ কৰি খান্দি নিয়ক কিন্তু জেওৰা এইবিলাক জপনা এইবিলাক চুৰ কৰিব নালাগে সেইফালে আমাৰ খুৰাই বনাইছে এটা মেজি ৰাতি আমাৰ খুৰাহঁতে ইয়াতে মেজি বনাইছে বেছি ডাঙৰ নহয় সৰুকে কিন্তু হ'লেও এইটো এটা কিবা এটা অদ্ভুত লগা নাই নাই বাৰু যদিও সৰু কিন্তু ইয়াৰ কামালটো বহুত বেছি এইটো আছে বিখ্যাত টোপোলা ইউটিউবাৰ ইয়াক মানে চেনেল এটা খুলিবলৈ কি ভাগাৰ হ'ব মন নেকি ৰেপাৰ হ'ব মন আৰু সেইকাৰণে মোৰ ওচৰলৈ আহিছে

এই আজিকালি যে কিবা এটা যে মাৰফেলাখন যে ওলাইছে কিবা এনেকৈ ছুইচটো টিপিলে যে এইফালে কাণখন বাজে এই যে ৰৈ ৰৈ বিনালৈ যে জুবিন দাৰ যে শ্বুটিঙৰ টাইমতে লৈছিলে সেইটো মানে ইমান পাগল নহয় আজিকালি ল'ৰা ছোৱালীবিলাক মানে সেইটো ল'বলৈ মানে আপোনাৰ যিমান দাম ভৰি হ'লেও মানে সেইখন ল'বই মানে আৰু তাৰ কাৰণে পাগল পূৰা হৈ আছে আমাৰ এই ভণ্টিজনী মানে আজি মই এশ এমাহমানে আগৰ পৰা কৈ আছে সেইখন আনি দে আনি দে আনি দে অনলাইন চালোঁ অনলাইনৰ দাম বেছি সেইকাৰণে দোকানলৈ যাওঁ যদি দোকানত কম দামত পাওঁ দোকানৰ পৰাই লৈ দিম সেইটো এতিয়া বৰ্তমান আছোঁ আমাৰ খুৰাহঁতৰ ঘৰতে খুৰাহঁতে ৰাতিকৈ এটা মানে খানা খাব আৰু সেইফালেতো দেখা পালে সেইটো মেজিঘৰ তাতে মানে মেজি জ্বলাবোৰ ৰাতিয়ে জ্বলাই নে দিনত জ্বলাই নাজানো আৰু এতিয়া বৰ্তমান আমাৰ খুড়াহঁতে খানাটো খাবলৈ সব প্ৰিপেৰেচন কৰি ৰেডি কৰিলে আজি উৰুকাৰ দিনাখনো অৰ্ডাৰ দিবলৈ আহিছে ভালনে তেখেতে লগ পাই থাকোঁ বাৰু কিন্তু ধেমাজিয়ে হয় বাৰু তেখেতে পূৰা এইবিলাকতে অনলাইনত কাম সোমাই আছে তেনে খুব ধুনীয়াকৈ ইনকাম কৰি আছে নহয় নহয় ভাল এটা ইনকাম হৈ আছে আপোনাক আজি ছুটি দিছে নাই আজিৰ দিনটোত ছুটী কৰ্মই আমাৰ ধৰ্ম যদি আমি কৰ্ম নকৰোঁ আমি পেটটো চলাম চলাম কৰিবা নহয় জানো সেইবাবে আজি উৰুকা দিনাখনো এওঁলোকৰ আজি কৰ্ম কাইলৈ ছুটী বিহু বুলি তাৰপিছত আৰু তেওঁলোকে আকৌ পুনৰ কাম আৰম্ভ কৰিব কিন্তু আমিহে এনেই বেকাৰ হৈ এনে ভিডিঅ' চিডিঅ' বনাই আমি এনেই টাইম পাছ কৰি আছোঁ কিন্তু ইউটিউবে আজিলৈকে একোৱেই দিয়া নাই তথাপিতো আমি আমাৰ যিটো ভাল পাওঁ কৰি গৈ আছোঁ খালি আপোনালোকে মৰম দিব মৰম লগা পালোঁ আহা ঐ এটা মায়ে পোৱালিটোৰ নাম কি জানেনে ৰুদ্ৰসিংহ ৰুদ্ৰসিংহ প্ৰতাপ সিং ৰুদ্ৰসিংহ প্ৰতাপ সিংহ চবেই হয় এতিয়া বেগটো ঘৰ আহি পালো ঐ কি কৰি আছ বিহু বুলি এয়া ঘৰ মোচামোচি কাম কৰি আছে দেখা পাইছে ঘৰটো একেবাৰে অৱস্থা নাই দুখীয়া মানুহ নহয় জানো ইনকাম নাই বেকাৰ মানুহ তথা ঘৰ দুৱাৰ যেনেকৈ পাৰিছো সজাইছো আৰু এইফালে আজি বিহু বুলি আজি মোৰ মানে শ্ৰীমতী একদম পুৰা ব্যস্ত ৰাতিপুৱাৰ পৰা এতিয়া বৰ্তমান ঘৰ মুচি আছে আৰু এতিয়া দ'ষ্ট চলো আজি আমি আপোনালোকক বজাৰলৈ লৈ যাম আৰু বজাৰৰ পৰিৱেশ দেখাব চেষ্টা কৰিম আজি বজাৰত কি কি ওলাইছে কিমান কি কি বস্তু ওলায় ত' বস্তু কোনবিলাকৰ কিমান দাম তো আজি দেখিবলৈ পাব ত' লেট ষ্টাৰ্ট আহি পালোঁ বৰ্তমান বজাৰত আৰু এইফালেপৰাই কিবা কিবি অলপ কিনিলোঁ পাচলি পাণ ললোঁ ইয়াৰ পৰা কিনি পাণ এইফালে শাক পাচলি দেখা পাইছে কিমান কি কি ওলাইছে চব পূৰা মজা মজা শাক পাচলি মাটিমাহ এক কেজি লৈছোঁ ফলা মাটিমাহ কেজি আপোনাৰ এশ টকা লৈছে দামটো বেছি হৈছে নি বাৰু ক'বচোন কোনোবাই কমেণ্ট কৰি বাকী এইফালে গুড়ৰ কেনেকৈ লৈছে গুৰ আশী টকা গুৰ আশী টকা কেজি ইয়াত দু দুজেগাৰ কোৰ আছে এইটো মাজুলীৰ গুড় তাৰপৰা আকৌ এইফালে আপোনাৰ ধেমাজি চিমেণ্টমুখৰ গুড় এতিয়া কোনটো ভাল সেই ভাল বুলিয়েই কৈছে সেইটোকে লওঁ ভালটো ইমানদাৰ এইফালে মিঠাটোৰ দাম কেনেকৈ কৈছে কিলো ষাঠি টকা এদিন নক'ব আকৌ কিলো চল্লিছ টকা তেখেতে এনেই ধেমালিকৈ ষাঠি টকা কৈছে আধা কেজি লৈ যাম এটা এক্সিডেণ্ট হৈছিলে বাইক দুখন খুন্দা খাই কিন্তু কাৰো একো নহ'লে বাৰু ভালে ভালে বাচিলে সকলো বিহু বজাৰ বেছি নহয় কেইটামান কৰিছোঁ আৰু কেইটামান বস্তু বজাৰ কৰিবলৈ মই এই দোকানখনলৈ থৈ দিলোঁ মানে এই দোকানখন হৈছে মোৰ লগত একেলগে থকা সোণ এইদিন নতুনকৈ দোকান এখন আৰম্ভ কৰিছে নতুন ব্যৱসায় অসমীয়া ল'ৰা অলপ ছাপৰ্ট কৰিব লাগে আমি হয় নহয় আমি অসমীয়া যদি অসমীয়াক ছাপৰ্ট নকৰোঁ কোনে কৰিব পথাৰ আমাৰ বজাৰ আমাৰ তাৰে শ্লোগেনেৰে আজি লগৰজনে আজি নিজৰ ঘৰৰ সন্মুখতে এখন দোকান দিছে ব্যৱসায় ভালেই চলিছে আৰু এইফালে বাকী কেঁচা মালৰ লগতে আপোনাৰ এইবিলাক দেখিছেনে চব বস্তু পোৱা যাব দোকানখনত ইয়াৰ পৰা কেইটামান বস্তু মই লৈ যাওঁ মানে এই দেখা পাইছে খুব ধুনীয়াকৈ দোকানখন সজাইছে লাগিলে বাঁহৰে হওক কিন্তু ইয়াত সকলোবিলাক বস্তু পাব এই দোকানখন দিম বুলি কিমান দিনৰ পৰা ভাবি আছিলি মনতে ভাবিছিলোঁ তিনি চাৰিমাহ আগত

ট'টেল এইকেইটা বস্তুতে এহেজাৰ টকা খৰচ হৈছে আপুনি বিশ্বাস কৰিব নে নকৰে নাজানো এইকেইটা বস্তুতে এহেজাৰ টকা চাওকচোন কিমান মূল্য বৃদ্ধি হৈ গ'ল আজিকালি এহেজাৰ টকা লৈ গ'লেও সম্পূৰ্ণ বজাৰখন ভৰি নাহে আজিকালি কি যে দিনকাল আহিল সঁচাকৈ দস্তু আজিকালি কি যে দিনকাল আহিলে পইচা লৈ গ'লেও আজিকালি বজাৰখন সম্পূৰ্ণ কৰি আনিব নোৱাৰি পইচাৰ মানে মূল্যটো বেছি হৈ গ'ল বস্তুৰ দাম বেছি বাঢ়ি গ'ল তাৰ বাবে আপুনি পইচা যিমানেই লৈ যাওক আপোনাৰ কিন্তু অভাৱ কেতিয়াও কাপোৰ নহয় সদায় কিবা নহয় কিবা এটা থাকিয়ে আহে এইবাৰ বিহু বুলি আমিনো কি ল'ম ঘৰৰ খোৱা বস্তুকে আনিলোঁ কিন্তু কাপোৰ কানিৰ নামত একো এটা নাই মানে জানেই সকলো ফালৰ পৰা অভাৱ অনাটন বেছি হৈ গ'ল আজিকালি সেইবাবে আৰু খোৱা বস্তুকেইটাকে লৈ আহিলোঁ তাৰপিছত গাঁৱৰ ইমৰ পৰা সিমৰলৈ এপাক ঘূৰোঁ আৰু ঘূৰি ঘূৰি আহি বৰ্তমান ইহঁতৰ ঘৰ পাইছোঁহি ইহঁতৰ নিজৰ ঘৰতে বোলে ভেলাঘৰ বনাইছে কোনটো চাওঁচোন ভেলাঘৰ এইটো হৈছে মেজি আৰু এইটো হৈছে ভেলাঘৰ আৰু ভেলাঘৰটোৰ ভিতৰত এয়া তিৰপাল আছে সেইবিলাক কোমল কুশল ৰাতি চাগে শুৱে নেকি সিহঁতে হনুমান শুৱে নেকি ইয়াত ঘৰত কি পিঠা পুৰিছে কোনে কেনেকুৱা কাম কৰি আছে তাকে চাবলৈ আহিলো আহিয়ে দেখা পাইছে চিধাই পিঠা পুৰিবলৈ গুড় কাটি আছে এইফালে কিবা গৰম পানী নে নাই সেই সাঁচ গৰম পানী সাঁচ নহয় বিহু কেনেকুৱা চলিছে ভালে চলিছে প্ৰস্তুতি বঢ়িয়া নে তেল পিঠা বনাব লাগিব নাৰিকলৰ লাড়ু আৰু তিলৰ লাৰু এয়াই হৈছে আমাৰ গাঁৱৰ বিহুৰ বৰ্তমান উৰুকাৰ পৰিৱেশ এইফালে এটা গৰু কা গৰু নাজানো ৰাস্তাত ঘূৰি ফুৰিছে গাঁওখন পৰা বৰ্তমান চূণ চান খালী হৈ আছে তাৰ মাজতে মই এটা পিঠা খাইছো ওচৰতে দিলে বৌ এজনীয়ে খাই পাই আহি আছো ভাল লাগিছে কিবা এটা কোনো গাড়ী মটৰ ভিৰ নাই এতিয়া বৰ্তমান আৰু এনেকুৱা বতৰত এনেকুৱা এটা পিঠাৰ আমেজ লৈ মানুহৰ ঘৰে ঘৰে ফুৰা মজাতে বেলেগ মাঘ বিহুৰ খুব ধুনীয়াকৈ উদযাপন কৰিছে আমাৰ গাঁৱৰ সিটো মূৰে আৰু এইফালে আপোনালোকৰ দেখা পাইছে যে প্ৰথমে মাঘ বিহুৰ এখন গেটখন আৰু গেটখন লিখা আছে মাঘ বিহুৰ এইফালে আদৰণি আৰু প্ৰথমে গেটখনৰ পৰা সোমাই যাওঁ ভিতৰলৈ আৰু আহিয়ে দেখা পাইছোঁ এটা খুব ডাঙৰ মেজি যিটো কলগছে বনাইছে আৰু চাওক এইফালে জুইকুৰা জ্বলিবৰ বাবে তলতে এইফালে শুকান জেং দিছে তেওঁলোকে প্ৰতিবছৰে এই নামঘৰটোৰ সন্মুখতে এনেকৈ মেজি জুই জ্বলাই সমজোৱাকৈ ভেলাঘৰটো বেছি দূৰ নহয় বাৰু এই পিছফালে হয় তালৈ লৈ যাম আপোনালোকক আৰু ভেলাঘৰ এতিয়া বৰ্তমান কি কি কৰি আছেনো যদি কোনোবা আছে দেখিবলৈ পাব এইটো বৰ্তমান ভেলাঘৰ আৰু ভেলাঘৰ বৰ্তমান এনেকুৱা ভিতৰখন এইফালে বৰ্তমান আন্ধাৰ হৈ আছে একো দেখি নাপায় কিন্তু বৰ্তমান মানুহো নাই কোনো আৰু এইটো এটা লাইট লগাই থৈছে কিন্তু জ্বলোৱা নাই ৰাতিফালে জ্বলাব আৰু এইফালে অকণ মুকলি ৰাখিছে কিয় ৰাখিছে নাজানো আৰু এয়া হৈছে এখন সেউজীয়া পথাৰ আৰু ইয়াতে বৰ্তমান দেখা পাইছেনে এইবোৰ সৰিয়হ খেতি কৰিছে আৰু এই সৰিয়হৰ গোন্ধ লৈ লৈ তেওঁলোকে ইয়াত মেজিঘৰত ভাত বনাব খাব খুব ফূৰ্তি কৰিব মাঘৰ বিহুৰ উৰুকাৰ দিনা আৰু এটা কথা ক'ব বিচাৰিছোঁ এইবাৰ যেনেকৈ উলহ মালহেৰে বিহুটো পাতিব লাগিছিল তেনেকৈ কিন্তু এইবাৰ উলহ মালহেৰে বিহুটো পতা হোৱা নাই কিয়তো সকলোৱে জানেই আমাৰ মাজৰ পৰা আমাৰ মৰমৰ হিয়াৰামটো জুবিনদা যেতিয়া আমাৰ মাজৰ পৰা নোহোৱা হৈ গ'ল তেতিয়াৰ পৰা আমাৰ সকলোৱে মনত সেই আগৰ সেই ফূৰ্তিবোৰ নোহোৱা হৈ থাকিল সেইবাবে যিখিনি পাৰিছে তেনেকৈ পালন কৰিব চেষ্টা কৰিছে কিন্তু সিমান আনন্দ ফূৰ্তিটো আগৰ দৰে একেবাৰে নাই ৰাইজৰ মনত তথাপিও যিটো নীতি নিয়ম বা যিটো ধৰ্ম বা যেনেকৈ কৰ্মখিনি পালি আহিছে আমাৰ যিটো পৰম্পৰা সেইটোতো এৰি দিব নোৱাৰি সেই পৰম্পৰাটো আমি সকলোৱে ধৰি ৰাখিব চেষ্টা কৰিছোঁ এতিয়া যাওঁ আমাৰ এই বৰপাহঁতৰ ঘৰৰ পাকঘৰলৈ আৰু পাকঘৰত কি কি পিঠা পৰিছে পিঠা জুতি লওঁ ব'লক ঐ কি তুলিছ চাউল কি খানা খাবলৈ এইয়া চাউল তুলি আছে খানা খাবলৈ কিমান কেইঘৰ মানুহ আছে এশ টকা এশ টকাত মাঘ বিহুৰ উৰুকাৰ খানা কেনেকুৱা লাগিব ভাল লাগিব নহয় জানো ভাল লাগিব নাই এইবাৰ মাঘ বিহুৰ উৰুকা তথাপিতো আগতে নাই চাগে নহয় জানো আনন্দ জুবিন সেয়াই জুবিন দা নোহোৱাৰ বাবে আমাৰ সেই আগৰ আনন্দবোৰ কমি গ'ল হয় নে নহয় এতিয়া আমাৰ সেই বৰমাহৰ দেশৰলৈ যাওঁ তেওঁলোকৰ পিঠা পনা কি পৰিছে খাওঁগৈ মই আপোনালোকৰ পিঠা খাব আহিছোঁ এতিয়া পিঠা দিব কালি পুৰিলোঁ তাৰপৰা আজি আকৌ পুৰিবলৈ সুধি থৈছো পোৱা নাই কি কৰিবি কেৰাহীখনে অঁ খানা খাবলৈ অঁ পিছফালে আহিলোঁ কিন্তু একোৱেই নাই সেইবোৰ জুই হালখনহে আছে কিন্তু ইয়াত জুই চুই একো নাই এইটো ছাগলী পালে ওম লৈ আছে মানে জুই পুৰ এটাও নহয় দুটা তিনিটা আছে এটা মেকুৰীবোৰ লগত আছে এইটো